স্বাধীন ভাৰতৰ শ্ৰমিক আন্দোলনৰ ইতিহাসত প্ৰথমবাৰৰ বাবে ট্ৰেড ইউনিয়নসমূহে পালন কৰিবলৈ লৈছে দেশজোৰা দুদিনীয়া সাধাৰণ ধৰ্মঘট। অহা 20 আৰু 21 ফেব্ৰুৱাৰীত পালন কৰিবলগীয়া দেশজোৰা সাধাৰণ ধৰ্মঘটলৈ ইতিমধ্যে দেশৰ প্ৰায়বোৰ ট্ৰেড ইউনিয়নে সমৰ্থন জনাইছে। গুৱাহাটীত অনুষ্ঠিত এখন সংবাদমেলত এই কথা প্ৰকাশ কৰিছে দেশৰ ট্ৰেড ইউনিয়নসমূহৰ যৌথ সমিতিয়ে। ট্ৰেড ইউনিয়নসমূহৰ 10 দফীয়া দাবী পূৰণ কৰা, শ্ৰমিক কৰ্মচাৰীসকলক ন্যূনতম মজুৰি দিয়াৰ লগতে অন্যান্য সা সুবিধা প্ৰদান কৰা, অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য নিয়ন্ত্ৰণ কৰা আদি দাবীৰে পালন কৰিব লগা দেশজোৰা সাধাৰণ ধৰ্মঘটৰ বিষয়ে INTUCৰ হিৰণ্য বৰাই কয়, আমি অতি দুখৰে সৈতে জনাবলৈ বাধ্য হৈছোঁ যে পোনপ্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰীয় মজদুৰ কংগ্ৰেছ এই ধৰ্মঘটৰ প্ৰতি সমৰ্থন জনাই এই ধৰ্মঘটৰ নেতৃত্ব দিবলৈ আগবাঢ়ি আহিব লগা হৈছে। আমি শ্ৰমিক শ্ৰেণীটো বা ৰাষ্ট্ৰীয় মজদুৰ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় এটা অনুষ্ঠান, এই অনুষ্ঠানে সদায় শ্ৰমিকসকলৰ কাৰণে মাত মাতি আহিছে আৰু দৰিদ্ৰ কৃষক শ্ৰেণীৰ কাৰণে মাত মাতি আহিছে। আজি ভাৰতবৰ্ষত মূল্যবৃদ্ধিৰ যিটো সমস্যা হৈছে সেই সমস্যাখিনি আৰু ভাৰতবৰ্ষত যিখিনি শ্ৰমিক আইন আছে সেই আইনখিনি ঠিকমতে কাৰ্যক্ষেত্ৰত চৰকাৰে অৱলম্বন নকৰাৰ কাৰণে, প্ৰয়োগৰ ক্ষেত্ৰত ঠিকভাৱে কাৰ্যব্যৱস্থা নলোৱাৰ কাৰণে আমি ধৰ্মঘটৰ আমি বহুবাৰ কোৱা স্বত্বেও চৰকাৰে আমাক এই বিষয়ে কোনো ধৰণৰ এটা আপোচত অহা নাই। আৰু ইয়াৰ দ্বাৰা এইটোৱে বুজায় যে আমি গণতান্ত্ৰিকভাৱে আমাৰ এইটো অধিকাৰ আছে আৰু এই ক্ষেত্ৰত যদি গণতান্ত্ৰিকভাৱে এই প্ৰমূল্যবোধ চৰকাৰে সন্মান নজনায় তেতিয়াহ'লে এদিন গৈ এই শ্ৰমিকসকল বা কৃষকসকল গৈ স্বৈৰতন্ত্ৰৰ আশ্ৰয় ল'ব লগা এটা অৱস্থাত পৰিবগৈ। আৰু মই চৰকাৰক, এখন গণতান্ত্ৰিক চৰকাৰক সেইটোৱে আহ্বান কৰিছোঁ যাতে তেখেতসকলে এই কথাবোৰ আলাপ আলোচনাৰ মাজেৰে সমস্যাখিনি সমাধান কৰে। ট্ৰেড ইউনিয়নসমূহৰ বিভিন্ন দাবী পূৰণ কৰাৰ বাবে 3 বছৰ ধৰি আন্দোলন চলাই থকা হৈছে, তথাপিও চৰকাৰে এই ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰা নাই বুলি তেওঁলোকে অভিযোগ কৰে। আনহাতে ট্ৰেড ইউনিয়নসমূহৰ ওপৰত চাপ বৃদ্ধি কৰিবলৈ চৰকাৰে মালিক গোষ্ঠীক মুক্তভাৱে এৰি দিছে। বহুজাতিক প্ৰতিষ্ঠানৰ স্বাৰ্থত ৰাষ্ট্ৰযন্ত্ৰই কাম কৰিছে বুলিও ট্ৰেড ইউনিয়নসমূহে অভিযোগ কৰে। সেয়ে ট্ৰেড ইউনিয়নসমূহে বাধ্য হৈ ধৰ্মঘট কাৰ্যসূচী পালন কৰিব লগা হৈছে বুলি ট্ৰেড ইউনিয়নসমূহৰ সমিতিয়ে সংবাদমেলখনত প্ৰকাশ কৰে। কেমেৰা পাৰ্চন সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।